নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে স্বাগতম জনাইছোঁ আপোনালোকৰ মৰমৰ চেনেল এক্সামেইডা আছামলৈ ত' আজি আমি আলোচনা কৰিম যে ইম্পৰ্টেণ্ট লেকচ ইন ইণ্ডিয়া ত' ইম্পৰ্টেণ্ট লেক কেইটাৰ বিষয়ে আমি আলোচনা কৰিম ট'টেল আমাৰ কেটেগৰী হিচাপত যদি আমি ভাগৱা যাওঁ আমি ছয়টা ভাগ আছে এই লেকবিলাকৰ আৰু তাৰ ভিতৰত প্ৰথমটো হ'ল ফ্ৰেছ ৱাটাৰ লেক চল্ট ৱাটাৰ লেক নেচাৰেল লেক অক্সব' লেক আৰ্টিফিচিয়েল লেক এণ্ড ক্ৰেটাৰ লেক ত' এই ছয়টা ভাগত আমি কেটেগৰাইজ কৰিব পাৰোঁ আৰু এইকেইটাৰ ভিতৰত আমি লেকসমূহক ভাগ কৰিব পাৰোঁ কেটেগৰাইজ মানে হ'ল ভাগ ঠিক তেনেকৈ আমি দহটা লাৰ্জেষ্ট লেক ইন ইণ্ডিয়া তাৰ ওপৰত আলোচনা কৰিম যে দহটা চবচে ডাঙৰ লেকৰ কথা আমি আলোচনা কৰিম এৰিয়াৰ ওপৰত আৰু ইয়াতে আমাৰ ডিক্ৰিজিং অৰ্ডাৰ অফ এৰিয়া কভাৰ ইয়াত ডিক্ৰিজিং অৰ্ডাৰত দিয়া আছে মানে ডিক্ৰিজিং অৰ্ডাৰত দিয়া আছে ইয়াত সৰুৰ পৰা দিয়া আছে গোটেইখিনি ইয়াত লেক তো আপোনালোকে চাব প্ৰথমটো আছে ভেম্বানাড লেক এইটো হ'ল কেৰেলাত অৱস্থিত চিল্কা লেক বহুত ইম্পৰ্টেণ্ট উৰিষ্যা শিৱাজী সাগৰ লেক মহাৰাষ্ট্ৰ ইন্দিৰা সাগৰ লেক মধ্যপ্ৰদেশ পাংগন লেক লাডাখ কুলিকাট লেক অন্ধ্ৰপ্ৰদেশ চৰ্দাৰ চৰোবৰ লেক গুজৰাট ত' চৰ্দাৰ চৰোবৰ লেক চৰ্দাৰ বল্লভ ভাই পেটেলৰ স্তম্ভৰো কৰিছে মূৰ্তিটো এইটো হৈছে গুজৰাটত ত' সেনেকৈ মনত ৰাখিব চৰ্দাৰ চৰোবৰ লেক নাগাৰ্জুনা ছাগৰ লেক তেলেংগানা লকটাক লেক মণিপুৰ আৰু উল্লাল লেক আছে জম্মু এণ্ড কাশ্মীৰ এতিয়া আমি চাম লিষ্ট অফ ইম্পৰ্টেণ্ট লেক ইন ইণ্ডিয়া যি লিষ্ট গোটেইকেইটা আমি লেকৰ বিষয়ে আৰু তাৰ বিলং কৰা ষ্টেটকেইখনৰ বা ইউনিয়ন টেৰিটৰিজৰ ওপৰত আমি আলোচনা কৰিম তো ইয়াতে প্ৰথম আছে পুলিকাট লেক অন্ধ্ৰপ্ৰদেশ কলেৰু লেক অন্ধ্ৰপ্ৰদেশ হাফলং লেক আছাম হাফলঙত আছে এইটো অৱস্থিত দ্বীপৰ বিল গুৱাহাটী কামৰূপ আসাম চান্দুবিলেক আছাম কামৰূপ মেট্ৰ' ত' কানৱাৰ লেক বিহাৰ হামিৰ ছাৰ লেক গুজৰাট কানকাৰিয়া লেক গুজৰাট বাটখাল লেক হাৰিয়ানা ব্ৰহ্মা চৰোবৰ হাৰিয়ানা চান্দ্ৰাত হিমাচল প্ৰদেশ মহাৰাণা প্ৰতাপ সাগৰ হিমাচল প্ৰদেশ যিকেইটা ইম্প'ৰ্টেণ্ট হয় মই সেইকেইটা আপোনালোকৰ ইম্পৰ্টেণ্ট বুলি ক'ম আপোনালোকে সেইকেইটা নোট ডাউন কৰি ল'ব তো যিটো মহাৰাণা প্ৰতাপ সাগৰ লেক এইটো হিমাচল প্ৰদেশত অৱস্থিত ত' এইটো ইম্পৰ্টেণ্ট হয় ডাল লেক এইটো ইম্পৰ্টেণ্ট হয় এইটো কিয় ইম্পৰ্টেণ্ট হয় এইটো জম্মু কাশ্মীৰত অৱস্থিত ঠিক তেনেকৈ উল্লাল লেক উলাল লেকটো হ'ল জম্মু কাশ্মীৰৰ আটাইতকৈ ডাঙৰ লেক গতিকে উল্লাল লেকটো ইম্পৰটেণ্ট হয় জম্মু কাশ্মীৰত আগাৰা লেক এইটো হ'ল কৰ্ণাটকত অৱস্থিত ওলচৰ লেক এইটো কৰ্ণাটকত অৱস্থিত কুটান লেক কেৰেলা ছাষ্টাম কটা কেৰেলা হষ্টাল মধ্যপ্ৰদেশ শিৱসাগৰ মহাৰাষ্ট্ৰ লকটাক লেক মণিপুৰ এইটো বিৰাট ইম্পৰ্টেণ্ট লকটাক লেক উমিয়াম লেক মেঘালয়া এইটো বৰাপানীত অৱস্থিত সকলোৱে যদি শ্বিলং গৈছে তো যাওঁতে এইটো উমিয়াম লেকটো পাই গৈছে পাৰ কৰি গৈছে তামদিল মিজোৰাম চিল্কা লেক উৰিষ্যা বিৰাট ইম্পৰটেণ্ট হাৰিকে পাঞ্জাৱ কাঞ্চলী পাঞ্জাৱ চাম্ভাৰ লেক এইটো ৰাজস্থানৰ অৱস্থাত বহুত ইম্পৰটেণ্ট টচুম গ লেক ছিকিম চেম্বাৰা বা কাম এইটো ইম্পৰ্টেণ্ট তামিলনাডুত হয় হুছেইন ছাগৰ তেলেংগানা ইম্পৰ্টেণ্ট হয় গোবিন্দ বল্লভ পান ছাগৰ এইটো উত্তৰ প্ৰদেশত অৱস্থিত ইম্পৰ্টেণ্ট বেলাচাগৰ উত্তৰ প্ৰদেশত অৱস্থিত ভীমতাল উত্তৰাখণ্ড কালিবেলী তামিলনাডু এতিয়া আমি যিকেইটা মানে ইয়াৰ ওপৰত কিছু আনুষংগিক কথা আমি ইয়াৰ ওপৰত আলোচনা কৰিম লেকছ ইন ইণ্ডিয়া এপ্লিকেশ্যন এ পাৰ্ট ফ্ৰম বিয়িং এ চিম্বল অফ নেচাৰেল বিউটি লেক কেন বি অফ মেনী ইউজেছ ফৰ দ্য ইনিবিটেশ্যন ইনহিভিটেচ লেক ইন ইণ্ডিয়া আৰ এ গ্ৰেট চ'ৰ্চ অফ ইৰিগেশ্যন ড্ৰিংকিং ৱাটাৰ নেভিগেশ্যন এণ্ড লাইভলিহুড অৰ্থাৎ কি কৰে যে আমি যে লেকবিলাক যে আছে আমাৰ ইণ্ডিয়াত এই লেকবিলাকে মেইনলি আমাৰ হেল্প কৰে ইৰিগেশ্যনৰ ক্ষেত্ৰত জল জল পৰিবহণৰ ক্ষেত্ৰত পানীখিনি আমি ব্যৱহাৰ কৰিব পাৰোঁ যিকোনো আমাৰ কামৰ বাবে ঠিক তেনেকৈ ড্ৰিংকিং ৱাটাৰ তাত থকা যিসকল ভিলেজ আছে বা যিখিনি তাত থকা ওচৰত থকা যিখিনি মানুহ আছে তেওঁলোকে কি কৰে বা যিখিনি আমাৰ জীৱ জন্তু আছে সেইসকল সকলোৱে খোৱা পানী হিচাপে সেই লেকৰ পানীখিনি তেওঁলোকে ব্যৱহাৰ কৰিব পাৰে নেভিগেশ্যনৰ ক্ষেত্ৰত আমি যদি ক'ৰবাত যাতায়ত মানে আমি পানীৰ নৌকা চলাই যেতিয়া যোৱা হয় তেতিয়া নেভিগেশ্যনৰ ক্ষেত্ৰত সেই লেকবিলাকে সহায় কৰে ঠিক তেনেকৈ লাইভলিহুড এটা মানে আমাৰ সুন্দৰ এটা বায়'চিষ্টেম এটা চলাই ৰখাৰ বাবে যাতে আমাৰ চবখিনি যিটো আমাৰ ছিষ্টেম নেচাৰেল চিষ্টেম এনভাইৰমেণ্টেল ছিষ্টেম ভালকৈ চলি থাকিব লগা হয় তেতিয়া এই লেকবিলাকৰ যিখিনি ইম্পৰ্টেঞ্চ বহুখিনি চিগনিফিকেণ্ট হৈ পৰে এতিয়া আমাৰ যিখিনি ইম্পৰ্টেণ্ট আছে ইউ পি এছ চি প্ৰিলিমছৰ ওপৰত বা এ পি এছ চি প্ৰিলিমছৰ ওপৰত বেচ কৰি কেইটামান কুৱেশ্যন ইয়াত দিয়া আছে আৰু আমাৰ যিসমূহ বাকী এক্সাম আছে সেই এক্সামৰ কাৰণে এইকেইটা কুৱেশ্যন যথেষ্ট ইম্পৰ্টেণ্ট যিটো উল্লাল লেক হয় ইয়াতো বহুত ইম্পৰ্টেণ্ট কিয় উল্লাল লেক ইম্পৰটেণ্ট হ'ল ৰাজস্থানত অৱস্থিত ইট ওৱান অফ দ্য বিগেষ্ট ফ্ৰেছ ৱাটাৰ লেক ইন এছিয়া এছিয়াৰ ভিতৰত ফ্ৰেছ ৱাটাৰ লেক মানে ফটফটীয়া পানী মানে এইটো ডাঙৰ ঠিক তেনেকৈ ইট ৱাজ ফৰ্ম এজ এ ৰিজাল্ট অফ টেকটনি কেটি ভেটি ঠিক তেনেকৈ চিল্কা লেক উৰিষ্যাৰ এইটো লাৰ্জেষ্ট চেলাইন ৱাটাৰ লেক ইন ইণ্ডিয়া লাৰ্জেষ্ট চেলাইন ৱাটাৰ লেক বুলি যদি কোৱা হয় উৰিষ্যাত আছে চিল্কা লেক ভেম্বান লেক এইটো হ'ল কেৰেলাত অৱস্থিত আৰু এইটো হ'ল কে ইণ্ডিয়াৰ ভিতৰতে লংগেষ্ট লেক আটাইতকৈ দীঘল ভেম্বান লেক ঠিক তেনেকৈ চোলামো লেক চোলামো লেক হ'ল ছিকিমত অৱস্থিত আৰু এইটো হাইয়েষ্ট লেক ইন ইণ্ডিয়া মানে বহুত ওখ ওখ স্থানত আছে গতিকে এইটো ছিকিমত অৱস্থিত চোলামো লেক লোনালেক লোনাল লেক এই যে ন'টিফাইড নেশ্যনেল জিঅ' হেৰিটেজ মনোমেণ্ট চেলাইন ছডা লেক ল'কেটেড এট ল'নাৰ ইন বুলন্দানা ডিষ্ট্ৰিক্ট মহাৰাষ্ট্ৰ ত' এইটো ইম্পৰ্টেণ্ট কিয় যে এইটো নেশ্যনেল জিঅ' হেৰিটেজ মনোমেণ্ট এইটো পাইছে ন'টিফাই হৈছে আৰু ইয়াতে চেলাইন ছদা লেক আৰু এইটো হ'ল অৱস্থিত মহাৰাষ্ট্ৰত ত' আজিৰ আমাৰ এইখিনি আছিল মানে এই ভিডিঅ'টো গতিকে ভিডিঅ'টো চাই আপোনালোকে যি কিমান আপোনালোকে লাভৱান হ'ল কমেণ্ট কৰি জনাব আৰু এই সম্পূৰ্ণ পি ডি এফ মই আপোনালোকক গ্ৰুপসহকাৰ গ্ৰুপত দি যাম আৰু যিকেইটা আগতে মই পি ডি এফ দিয়া হোৱা নাই সেইকেইটাও একেলগে আপোনালোকে পাব যিহেতু এইকেইদিন বানপানীৰ ফ্লাডত দুইটিত বহুখিনি আমি মানে কাম কৰি থকা ষ্টাফৰ মানুহসকলো কাম কৰি আছে ৰাতি এঘাৰটা চাৰে এঘাৰটা বাজি যায় ৰাতি ৰাতিপুৱা আমি দহটা বজাত যাওঁ বা নটাতো যাওঁ কেতিয়াবা পুৱা এঘাৰটা চাৰে দহটা বাজি যায় তো তাৰপাছত আহি আকৌ ভিডিঅ' বনোৱাৰ মানে অলপ প্ৰব্লেম হৈ যায় ভিডিঅ' বনাওঁ কিন্তু এতিয়া আমাৰ ইয়াতে এয়াৰটেলৰ নেট কানেকশ্যন দি মই মানে হেৰি কৰোঁ আপলোড দিওঁ তো এয়াৰটেলো বহুত বেয়া হৈ আছে ইয়াতে কিন্তু জিঅ' ভাল জিঅ' মোৰ নাই এয়াৰটেল চলাই আছোঁ আৰু ব্ৰডবেণ্ড চাৰ্ভিচ লওঁ মই দুই এদিনতে কিন্তু এই বানপানীৰ ব্যৱস্থাৰ বাবে তেওঁলোকৰ মানুহবিলাকো এভেইলেবল নহয় ত' ব্ৰডবেণ্ড চাৰ্ভিচ যেতিয়া আহিব ভিডিঅ'বিলাক ভালকৈ কণ্টিনিউ হিচাপত যাব কাৰণ ব্ৰডবেণ্ড ফাইভাৰৰ যিটো নেট স্পীড সেইটো বহুত বেছি ভাল আৰু ভিডিঅ' দিয়াৰ ক্ষেত্ৰত এইটো বহুত ইম্পৰ্টেণ্ট ত' ভিডিঅ'টো ইমানখিনিয়ে আছিল আপোনালোকে কষ্ট কৰি ভিডিঅ'টো চাবলৈ বহুত বেছি ধন্যবাদ আৰু লগতে কমেণ্ট কৰি জনাবচোন আপোনালোকক আৰু কি কি টপিকৰ ওপৰত ল'ব লাগে ত' ছাবস্ক্ৰাইব কৰি থ'ব যিসকলে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো নতুনকৈ চাই আছে আৰু লগতে বেল একাউণ্টটো দবাই থৈ দিব ত' আজিলৈ এইখিনিয়ে ধন্যবাদ